আৰ্টিকেল লিখিছিলোঁ, আপোনাক মই দি দিম, অসমীয়াত লিখিছিলোঁ, নকৈ নোৱাৰিলোঁ। আপুনি ভাবিব নোৱাৰা সঁহাৰি পাইছোঁ, কাৰ কাৰ ফোন পাইছোঁ মই ক'ব নোৱাৰোঁ। মোক বেয়া পোৱা বিজেপি কৰা লোকসকলেও কৈছে যে আপুনি লিখক, আপোনাৰ কলমত জোৰ আছে, এই কথাবিলাক কিয় লিখা নাই। গতিকে এনেকুৱা নকৈ নোৱাৰিলোঁ এক বুলি লিখিছোঁ, নকৈ নোৱাৰিলোঁ দুই লিখাই নাই, এনেকুৱা এশটা হ'ব। নকৈ নোৱাৰিলি এশ, নকৈ নোৱাৰিলোঁ এশটা হ'ব, এতিয়া মাত্ৰ এশটা হ'ব। আৰু সেই কিতাপখন মোৰ বিশ্বাস যে আপোনাৰ বহুত চলিব, যদি মই সেইখিনি কিতাপ আকাৰে কৰোঁ মানুহে বুজি পাব বহু কথা, বহু চলিব, আপোনালোকেও শুনি ভাল পাব। মাজে মাজে আপোনালোকৰ মুখৰোচক মুখৰোচক কথাও আছে, কেনেকৈ আপোনাৰ ফাইনেন্স মিনিষ্টাৰ নিদিয়াৰ কাৰণে কি কৰিছিল, এইবিলাক কথা বতৰা বহুত আছে। মই মানে কি এটা মূল্যবোধৰ ৰাজনীতি কৰোঁ, মোক চাব, মই খুব একদম আপোনাৰ একে চব লাগি তেনেকুৱা মই নকৰোঁ। গতিকে মই মোক খোজ মাৰাটোলৈকে ৰখি থাকোঁ, তাৰপিছতে মলমটো লগাওঁ, মই এডভান্স খোজ মাৰিবলৈ নাযাওঁ। আপুনি নিজে প্ৰথমে আক্ৰমণ, মই আক্ৰমণটো নকৰোঁ, মই ব্যক্তিগত আক্ৰমণবিলাক নকৰোঁ, কিন্তু মোক যেতিয়া খোজটো মাৰে মই অলপ মলমটো লগাওঁ আৰু তেতিয়াও বিচাৰি ফুৰোঁ তেওঁলোকক খোজটো মাৰিবৰ কাৰণে।